পুৰ যাই পহঁচিলে কণছ দৰবাৰে কণছ দৰবাৰে জেজামুা ঘোড়ামা মোৰ উপৰিপলিবল ক'ব পাৰিব গোটেই কথা কৈ পেলাই দৌৰি দৌৰি যাওঁ মোক গোটেই চপল ঘি গ'ল বহুত কথা কয় কৈছে গোট খবৰ শুনিলো না নাই ক' খবৰ এমি খবৰ যে তুমি শুনিব মানে পূৰা আশ্চৰ্য হ'ব এই ঘোড়ামুা খবৰটা কওঁ কওনো কয় সি শুনিকি আশ্চৰ্যি জা পঢ়িব আ কিছু নকৰি আশ্চৰ্য হব বুলি ক' কৈছো আশ্চৰ্য হ'ব কি নাই ক' খবরটা এমনি খবর যে তুমি শুণিলাম বিশ্বাস করবন আশ্চর্য হবো কোণ এবার এ যোগনি খেয়া যোগা খবরটা কই করি খবরটা শুনল কি না খবরটা শুনলে আশ হব খবরটা শুনলে বিশ্বাস করবন এমনি কথা পড়াও হ্যাঁ খবরটা কোম্পু কংস নিলম্বিত ମାନେ ସସ୍ପେଣ୍ଡ ମାନେ କଂସକୁ ନିଲମ୍ବନ କରାହେଇଗଲା ସସ୍ପେଣ୍ଡ କରା ହେଇଗଲା ଏବେ ଘୋଡ଼ା ମା କଂସ କ'ଣ ତୋ ମୋ ଭଳିଆ ଗୋଟେ ଲୋକ ନା କ'ଣ ସେ ଅଫିସରେ ଚାକିରି କରିଥିଲା ଯେ ତାକୁ ନିଲମ୍ବନ କରାହେଲା ତାକୁ ସସ୍ପେଣ୍ଡ କରାଗଲା କଂସ ପରା ହେଉଛି ପୁରାଣର ଗୋଟେ ଚରିତ୍ର ଇଏ ପୁରାଣର ଦେବକୀଙ୍କର ଭାଇ ଆଉ ପ୍ରଭୁ ଶ୍ରୀକୃଷ୍ଣଙ୍କର ମାମୁଁ ଆଉ ଇଏ ହେଉଛି ଦ୍ୱାପର ଯୁଗର କଥା ହେ ମୁଁ ତମକୁ ଇଏ ଦ୍ୱାପର ଯୁଗର ପୁରାଣର ଚରିତ୍ର ଦେବକୀଙ୍କ ଭାଇ ପ୍ରଭୁ ଶ୍ରୀକୃଷ୍ଣଙ୍କ ମାମୁଁ କଂସ କଥା କହୁନି ଆଉ ମୁଁ ଏ କଳି ଯୁଗର ବିଶ୍ୱପ୍ରସିଦ୍ଧ ବରଗଡ଼ର ଧନୁଯାତ୍ରାରେ କଂସ ଭୂମିକାରେ ଅଭିନୟ କରୁଥିବା କଂସ କଥା କହୁଛି ଆଉ ଶସ ମେଣ ହେଲା କ'ଣ ସେ କ'ଣ ଧନୁଯାତ୍ରାରେ ଚାକିରି କରିଥିଲା ନା କ'ଣ ଶସମାଣ ହେଲା ସେ ବା ଧନୁଯାତ୍ରାରେ କଂସ ଭୂମିକାରେ ଅଭିନୟ କରେ ହେ ତମେ କିଛି ବୁଝିପାରୁନ সেই ধনুযাত্ৰ কংস ভূমিকাৰে অভিনয় কৰ কিন্তু সেই পূৰা বৰগড়ৰ স্বাস্থ্য বিভাগে চাকি কৰ স্বাস্থ্য বিভাগৰে মহাপৰায়ণ গাড়ীৰ ড্ৰাইভৰভাৱে চাকি কৰয়ণ গাড়ী মানে যি

ମହାପୁରାଣ ଗାଡ଼ି ସେବାର ବ୍ୟବସ୍ଥା କରାଯାଇଛି ଯେଉଁଥିରେ ମରିଗଲା ପରେ ମୃତ ବ୍ୟକ୍ତିଙ୍କ ସମ୍ପର୍କୀୟମାନେ ସେ ମୃତ ବ୍ୟକ୍ତିଙ୍କ ଶରୀରକୁ ଶସନ୍ମାନେ ମଶାଣିକୁ କିମ୍ବା ସ୍ୱର୍ଗ ଦ୍ୱାରକୁ ନେଇପାରିବେ କିନ୍ତୁ ଇଏ ଜଣେ ମୃତକଙ୍କ ପରିବାରଠୁ ଟଙ୍କା ଦାବି କରିଥିଲେ ଏଇଟା ସରକାରଙ୍କ ତରଫରୁ ନିଃଶୁଳ୍କ ସେବା ଥିଲାବେଳେ ଇଏ ତାଙ୍କଠୁ ଜୋର ଜବରସ୍ତ ଟଙ୍କା ନେଇଥିଲେ କ'ଣ କେମିତି ଟଙ୍କା ନେଇଥିଲା ବରଗଡ଼ ଜିଲ୍ଲା ଗାଈସିଲଟ ବ୍ଲକ ବଡ଼ ସାହନା ବାହାଲ ଗ୍ରାମର ପୂର୍ଣ୍ଣଚନ୍ଦ୍ରଙ୍କ ପିତା ପ୍ରହ୍ଲାଦଙ୍କର

ତାହେଲେ ତା ରସିଦ ଦେଲା ନା ନାଇଁ ରସିଦ କରୁଥିବେ ଏଇଟା ପା ସରକାରଙ୍କ ତରଫରୁ ନିଃଶୁଳ୍କ ସେବା ଆଉ ରସିଦ କରୁଦେବେ ତାମାନେ ତ କହିବାକୁ ଗଲେ ଇଏ ଗୋଟେ ପକ୍ଷରେ ଲାଞ୍ଚ ହଁ ଲାଞ୍ଚ ପରା ସେଇଥିପାଇଁ ପୁରା ସିଏ ଫସିଲେ ଯେହେତୁ ଇଏ ହେଉଛି ସରକାରଙ୍କର ନିଃଶୁଳ୍କ ସେବା କିନ୍ତୁ ଇଏ ସେଥିରୁ ଟଙ୍କା ନେଲେ ସେଇଥିପାଇଁ ତାଙ୍କ ବିରୁଦ୍ଧରେ ଗୋଟେ ମାମଲା ରୁଜୁ କରାଗଲା ଇ ଏନ୍ଏସ୍ ଦଫା ତିନିଶହ ଆଠରେ ମାମଲା ରୁଜୁ କରାଗଲା ଆଉ ତାଙ୍କୁ ତାଙ୍କ ଚାକିରିରୁ ନିଲମ୍ବନ କରାଗଲା ମାନେ ସସ୍ପେଣ୍ଡ କରାଗଲା ଦେଖ କୃଷ୍ଣଙ୍କ ମାମୁଁ କଣସ ସିଏ ପୁଣି ଲାଞ୍ଚ ନେଉଛନ୍ତି শত সংখ্যা কৃষ্ণকৰ মামু কংচ না কণ সি বৰগড় ধনুযাত্ৰ কৃষ্ণ মামু কংস ভূমিকাৰে অভিনয় কৰোঁ এপা অভিনয় কলে কোৱা হ'ল হে অভিনয় কলে যি ধনুাত্ৰ সময়েৰে সেই বৰগড়ৰ সৰ্বসৰ্মা হৈ যায় তাৰ আদেশ তেতিয়াহ'লে শিধাৰ্য হৈ যায় বৰগড় ধনু যাত্ৰাৰ তাৰ দৰবাৰেই কেৰ কৰি কেডে কেটে অফিচৰ পৰ্যন্ত সব নতমস্তক হ'ব তেতিয়াহ'লে সেই যা দণ্ড দেই পাৰে হে তা ভিতৰত কংচৰ আত্মা পূৰা পচি যায় যোপাই ধনুৰাত্ৰা চি পুৰী আছিল সমুদ্ৰৰে বুড় পকাই প্ৰভু জগন্নাথ পাখেৰে ক্ষমা প্ৰসনা কৰে আভিনয় ক' তে এই ভা লোক যদি লাঞ্চ নেওচি তাৰমানে ই গোটেই খৰাব কথা নেথিপাইতো মই কৈ থি এ কথা এটা শুনিব মানে তুমি আশ্চৰ্য হ'ব বিশ্বাস কৰিব ঘটনা পুতাও কংচ কৰান যাই পাৰে সেই কথা বেলেগ চাৰিআ চৰ্চা চলিছে লোক মানে কোৱা কুই হ'ল যে কোৱা এভলীয়া লোককু আউ কংচ কৰান যাওঁ কিন্তু সপটে ধনুাত্ৰা কমিটি বা নূ কলস খোজি নাথাকি এপৰ্যন্ত কি লোকে প্ৰত লগৈ নাতি সেইপাই বৰ্তমান কথা স্পষ্ট হৈ পাৰি নে যে এই কণছ কণছ ৰ কি নকচ আছে কষ্ট কণ হ'ব ই মোৰ মতে আকৌ কণছ কৰিব কথা নুহ কাই সেই কংচ ভূমিকাৰে অভিনয় কলে সেই কেইদিন পাই সেই হ'ব বৰ বৰ লোক আদৰ্শ আও এই ভা আদৰ্শ লোক যদি এই ভা খাব কাম কৰিবলৈ ধনুাত্ৰ তাৰ আদৰ্শৰ কিছু আউ মূল্য ৰব নে তো মোৰ মতে কংস কৰিব কথা নুহে তুমি আমি ক'লে ক' হ'ব ধনুৱা কমিটি বোলে এপৰ কিছু নিষ্পত্তি নেপাৰ নাথাকে আও হ' তা মু যাওঁ যদি কিছু বদলিলা মানে এই কংচ ৰহিলে কি কংচ নূ কংস আহিলে যদি কিছু খবৰ আহিলে তুমি কয়ি হেল তুমি বস্তি পঢ়ি থওঁ যা আ চপল নেও ন